সাহিত্য সম্ৰাট বেজবৰুৱাদেৱে কৈছিল, আমি অসমীয়া নহওঁ দুখীয়া, কিহৰ দুখীয়া হওঁ? সঁচা। পিছে আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব। আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰসাতলে যাব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব। নানা জাতি উপজাতি ৰহনীয়া কৃষ্টি আঁকোৱালি লৈ হৈছিল সৃষ্টি এই মোৰ অসম দেশ। বিভেদ পৰিহৰি নিজ হাতে শ্ৰম কৰি দেশক নগঢ়িলে এই দেশ হ'ব নিশেষ আৰু মনবোৰ ভাগি ছিগি যাব। আজিৰ অসমীয়াই নিজক নবচালে অসমতে মগনীয়া হ'ব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব। প্ৰতি অসমীয়াই কি কৰা উচিত উপদেশ দিবলৈ নাই লাচিত। ডাঙৰ নহয় দেশতকৈও মোৰ দুৰ্বল চিতিয়া মোমাইবোৰ বোলা হেংদানধাৰী লাচিত নেথাকিলেও আগুৱাই যাবই লাগিব। নহলে অসমীয়াই অসমৰ মাটিতে নিজেই ভগনীয়া হ'ব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব। অসম মৰিলে আমিও মৰিম বুলি কবলৈ কোনো যে নাই বুলি আজি কোনে কয়? কোনোবা কাপুৰুষক পুৰুষ কৰিবলে জ্যোতি প্ৰসাদ যে আছে অসম মৰিলে আমিও মৰিম বুলি কবলৈ শ্বহীদো আছে। আজি অম্বিকাগিৰিৰ চিঞৰক হেজাৰে হাতে কামে নৱৰূপ দিব। আজিৰ অসমীয়াই সংগ্ৰাম নকৰিলে অসমতে ভগনীয়া হ'ব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব। আনৰে লগতে অসমীয়া অসমতে যদি হেনে বাচে বাৰু ক'তনো বাচিব। মোৰ আইক ভাল পাওঁ বুলিলে আনৰ আইক জানো ঘিণ কৰাটো বুজাব। প্ৰতি অসমীয়া আমি ভাল ভাৰতীয় আৰু দূৰণিৰ পৰা আহি লুইতৰ পাৰৰে মাটিক মাতৃ বোলা প্ৰতি ভাৰতীয় হ'ল নতুন ৰূপৰ অসমীয়া। আমি সেইভাৱে থাকিলেই হ'ব। নহলে আমাৰ ৰাজহাৰ নাই বুলি বিশ্বই বৰকে হাঁহিব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব। বিশ্ব প্ৰেম বিনন্দিয়া বুলি অনুভৱ কৰা প্ৰতিজন অসমীয়া তুমিওতো জানা এটি কথা আপন
মাতৃৰ অশ্ৰু নমচিলে বিশ্ব প্ৰেম হব বৃথা। তুমি বিশ্বৰ শৰীৰত পংগু অংগ হলে বিশ্বই জানো ভাল পাব। পৃথিৱীত জনমী সচেতন নহলে প্ৰাপ্য ঠিতাতে হেৰাব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব। থলুৱা আৰু নতুন অসমীয়াক এইবেলি সেৱা যাচি লৈ সোঁৱৰাব খুজিছো। অসমৰ ৰাইজে নিজকে পাহৰিলে ভোগালীটো দুৰ্ভোগ পাব। আৰু বাপতি শাওন সেই ৰঙালী বিহুটিও কঙালীত পৰিণত হব। আজিৰ অসমীয়াই নিজক নবচালে অসম ৰসাতলে যাব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব।